কিহৰ বাবে মুম্বাইত লৈ যোৱাটো সম্ভৱ নহল। এনেকৈয়ে শেষ হ'ব নেকি অভিনেতা কিশোৰ দাস? বন্ধুসকল নমস্কাৰ জনাইছোঁ। বন্ধুসকল, ইতিমধ্যে সকলোৱে গম পাইছে অসমৰ এজন সুদৰ্শন অভিনেতা কিশোৰ দাস আজি দুৰাৰোগ্য কৰ্কটৰোগত আক্ৰান্ত হৈ বৰ্তমান সংকটজনক অৱস্থাতে গুৱাহাটী মহানগৰীৰ হেলথ চিটি হস্পিটেলত চিকিৎসাধীন হৈ আছে। কিন্তু উন্নত চিকিৎসাৰ বাবে মুম্বাইলৈ প্ৰিন্স আলি খান হস্পিটেলত লৈ যোৱাৰ কথা আছিল 6 মাৰ্চত। কিন্তু কিছুমান ৰিপৰ্টৰ বাবে ৰিজাল্ট নোপোৱাৰ বাবে এতিয়াও গুৱাহাটী মহানগৰীৰ হেলথ চিটি হস্পিটেলতে চিকিৎসাধীন হৈ আছে। সঁচাকৈয়ে এয়া আটাইতকৈ বেছি হৃদয় বিদাৰক ঘটনা। হয়তো আৰু কিছুদিন পিছতে কিশোৰ দাসক লৈ যাব মুম্বাইত উন্নত চিকিৎসাৰ বাবে। ইতিমধ্যে কিশোৰ দাসৰ প্ৰেয়সী ভাৱনা চৌধুৰীয়েও অসমৰ সকলোকে অনুৰোধ জনাইছে যাতে কিশোৰ দাসৰ বাবে প্ৰাৰ্থনা জনাওক আৰু পাৰিলে যদি সম্ভৱ হয় অকণমান সহায় আগবঢ়াবচোন। চিকিৎসাৰ খৰচ যথেষ্ট ব্যয়বহুল। আমি কিশোৰ দাসৰ আশু আৰোগ্য কামনা কৰি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে অতি সোনকালে সুস্থ হয়, আকৌ আগৰ দৰে আমাক নতুন নতুন গীত ছবিত অভিনয় কৰি যাতে উপহাৰ দি যাব পাৰে। গতিকে বন্ধুসকল, নিশ্চয় আপোনালোকে কথাখিনি গম পালে। আপোনালোকক আজিলৈ বিদায় জনাই আকৌ আন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আপোনালোকৰ সুস্বাস্থ্য কামনা কৰি জয় অসম। ছাবস্ক্রাইব করুন আসামিজ তরকা চ্যানেলটা আর বেল আইকনটা প্রেস করুন সকলকে আগত ভিডিওটা পাবলৈ।